অসমৰ ডাঙৰ আৰু জ্বলন্ত সমস্যা যিটো সমস্যা বৰ্তমান মানুহবিলাকক জৰ্জৰিত কৰি পেলাইছে। হাই হেল্ল' এণ্ড হাউ আৰ ইউ, মই লুকমান। ৱেলকাম বেক টু মাই ইউটিউব চেনেল লুকমানছ ব্লগ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল লুকমানছ ব্লগ। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বোৰ আপলোড কৰিলে ন'টিফিকেশ্যন পাই যায়। এতিয়া মই আহিছোঁ দক্ষিণপাট বালিগাঁও বুলি কয় যিখিনি জেগাত, এইখিনি জেগাত আপোনাৰ বানপানী চাওক কিমান ডাঙৰ বানপানী হৈছে। এনেকুৱা এটা ঘৰ নাই যিটো ঘৰ মানে কি বানপানীত তল যোৱা নাই। সকলো ঘৰ সকলো মানুহ বানপানীৰ সমস্যাত এতিয়া ভুগি আছে। এয়া চাওক মোৰ পিছ চাইডে দেখিছে নাৱৰে বাইক লৈ আহি আছে, মানে কি ঘৰৰ সকলো সামগ্ৰী পানীৰ তলত আছে। গতিকে যিখিনি সামগ্ৰী তেখেতলোকে উদ্ধাৰ কৰিব পাৰে সেইখিনি সামগ্ৰী উদ্ধাৰ কৰিছে। এয়া চাওক দেখা পাইছে নাৱৰে বাইকখন লৈ অনা হৈছে, উলিয়াই পেলাই পানীৰ মাজৰ পৰা নাৱদি লৈ অহা হৈছে স্কুটিখন। দাদা, স্কুটিখন কেইদিন ধৰি ফাঁচি আছিল পানীৰ মাজত? তিনিদিনৰ পৰা ফঁচি আছিল ন? এয়া চাওক নাৱৰে নিজৰ যি প্ৰয়োজনীয় বস্তু লৈ আনি আছে, আনকি কেঁথা কম্বলো উলিয়াব পৰা নাই, গতিকে এয়া কেঁথা কম্বল উলিয়াই আনি আছে। বানপানীৰ দৃশ্য চাওক আপোনালোকে, বহুত ভয়াৱহ ধৰণৰ আহিছে। ৰাস্তাৰ ওপৰেদি পানী বাগৰি আছে। 2004 চনত যিটো পানী আহিছিল তাত থাকি ভয়াৱহ। বানপানীৰ দৃশ্যটো দেখি সঁচাকৈ বহুত বেয়া লাগিছে, কাৰণ সকলো ঘৰ এতিয়া বানপানীৰ তলত আৰু কিছুমানে আপোনালোকে দেখা পাইছে ৰাস্তাৰ কিনাৰত আপোনালোকৰ আশ্ৰয় লৈ পেলাই আছে। বানপানী অসমৰ এটা ডাঙৰ আৰু জ্বলন্ত সমস্যা, যিটো সমস্যা আমি সৰুৰ পৰা শুনি আহিছোঁ, দেখিছোঁ, আনকি এই সমস্যাটোৰ ওপৰত ঘোষণাও লিখিছোঁ, কিন্তু এই সমস্যাটোৰ আজিলৈকে কোনো স্থায়ী সমাধান পোৱা নগ'ল। আৰু বানপানীৰ সমস্যাটো ৰাজনৈতিক ইস্যু হিচাপে বনাই বহুতো ৰাজনৈতিক দলে নিজৰ শাসনভাৰ গ্ৰহণ কৰা দেখা যায় বহু সময়ত, কিন্তু কথা একেই, আজিলৈকে ইয়াৰ স্থায়ী সমাধান নহ'ল। আৰু প্ৰতি বছৰে অহা বানপানীত সাধাৰণ ৰাইজক এনেকৈ হাৰাশাস্তি কৰে আৰু এনেকৈ মানে কি অনিষ্ট সা সম্পত্তিৰ লগতে বহুতৰ জীৱনলৈ ভাবুকিও আহি পৰে। বছৰ হোৱা বানপানীত হাজাৰ হাজাৰ মানুহৰ লগতে জীৱ জন্তুৰো ক্ষতিগ্ৰস্ত হয় আৰু বহুতো মানুহৰ লগতে জীৱ জন্তুৰ এই বানপানীত মৃত্যু হয়। গতিকে পানীটো এবাৰ যিটো পানী আহি বহুত ভয়াৱহ ধৰণৰ পানীটো আহিছে। 2004 চনত যিটো পানী হৈছিল তাত থাকি ডাঙৰ এই পানীটো আজি, গতিকে এই বানপানীটোত বহুতো মানুহৰ ক্ষতিগ্ৰস্ত হৈছে আৰু বহুতো মানুহৰ থাকিবলৈ, পিন্ধিবলৈ, খাবলৈ ইত্যাদি বস্তুৰ অভাৱ হৈছে। গতিকে আপোনালোকক পানীটো দেখুৱালোঁ কিমান পানী হৈছে আৰু মানুহৰ যি ঘৰৰ মূধচৰ ওপৰেদি পানী বগাই আছে। গতিকে যিবিলাক মানুহে পাৰে মানে কি সেইবিলাক মানুহে কিছুমান নাৱৰে কিছুমান যি প্ৰয়োজনীয় বস্তু আছে, প্ৰয়োজনীয় বস্তু বা ভোৰৰে প্ৰয়োজনীয় বস্তুবিলাক লাহে লাহে উলিয়াই আনিবলৈ চেষ্টা কৰি আছে। গতিকে চাওক এয়া চাওক কেঁথা কম্বলখিনি উলিয়াব পৰা নাছিল, এয়া কেঁথা কম্বল এতিয়া উলিয়াই পেলাই লৈ আনিছে। দাদা, এতিয়া দেখিলোঁ আপুনি পানীৰ পৰাই কি বস্তু উলিয়াই আনিলে? মানে এই ঘৰৰ সা সামগ্ৰী আৰু ডকুমেণ্টছ আছিলে কলেজৰ স্কুলৰ, হয় ঘৰুৱা ডকুমেণ্টছ। মানে এইবিলাকো মানে উলিয়াবলৈ মানে টাইম পোৱা নাছিল ন? উলিয়াব টাইম পোৱা নাছিলোঁ, ডুব গ'ল, তথাপিও মানে ভিজা ভিজাই লৈ আনিছোঁ। হয় হয়, নিমনিশ্যন কৰা আছিলে যে সেইটো কাৰণে কোৱা। হয়, পানীটো আপোনাৰ কেইদিন হ'ল আহা? পুৰহি 3 দিন, এক ৰাতিতে আহিছে, কালি এক ৰাতিত ফুল হৈ গ'ল, পুৰহিদিনা পানী নাছিলে ইয়াত। পুৰহিদিনা পানী নাছিল ন, এক ৰাতিৰ ভিতৰত ফুল হ'ল, মানে যিবিলাক মানে প্ৰয়োজনীয় নথি পত্ৰৰ লগতে সা সামগ্ৰী ইত্যাদি উলিয়াবলৈ মানে টাইমেই পোৱা নাই ন? টাইমেই নাই পোৱা, পানী বোকা হৈ গ'ল। আপোনাৰ গধূলি সময়ত পানী নাছিলে, ৰাতিপুৱা আপোনাৰ বিচনা শুই থকা জেগাতে একোকা লাগি গ'ল পানী। এতিয়া আপোনালোকৰ কি কি অসুবিধা হৈ আছে ইয়াত? চব পিনৰ পৰাই অসুবিধা হৈছে আৰু, একো মানে পিন্ধিবলৈ সাজ এযোৰ নাইকিয়া, একো নাই একো নাই, ঘৰ পৰা ডুব গুচি। ঠিক আছে, আপোনাৰ নামটো জনাব? মোহাম্মদ হায়দৰ। ঠিক আছে, থেংক ইউ। কষ্ট কৰি পেলাই পানীৰ মাজে গৈ পেলাই নাও দি গৈ পেলাই ডকুমেণ্টছ আনিছে, এয়া ডকুমেণ্টছবিলাক ভিজি গৈছেগৈ, এতিয়া ৰ'দত এয়া মেলি দিছে সকলো। বানপানী আপোনালোকৰ ইয়াত কেতিয়া আহিল? বানপানী আজি চাৰিদিনৰ পৰা বানপানী। আপোনালোকৰ হেৰি ঘৰ দুৱাৰ কি অৱস্থা হৈছে বানপানীত? ঘৰৰ এতিয়া বৰ্তমান পানী তলত আৰু একো বস্তু উলিয়াব নোৱাৰিলোঁ। হয়, পানীটো কম হ'ব বুলি ভাবি চাং পাতি পেলাই মানে ওপৰত তুলি থোৱা আছিলে বস্তু, ৰাতিৰ ভিতৰত এতিয়া ঘৰৰ চাৰিলৈকে পানী হৈ গ'ল, বস্তু কোনো উলিয়াব নোৱাৰে। এইটো কি পানী পাইছে আপোনালোকক? এইটো আপোনাৰ বৰপানী আৰু ধেমা এইটো অৰুণাচলৰ পানী, ভূটানৰ পানী,
এনেকুৱা তাৰমানে এইটো পানী আপোনালোকৰ 2004 যিটো পানী আহিছিল তাত থাকি তাতকৈ বেছি তাত থাকি বেছি ন তাতকৈ বেছি 2004 এনেকুৱা ইয়াত থাকি মানে কি পানীটো কম বুলি ক'ব পাৰি ন 2004 ইয়াতকৈ কম এতিয়া চৰকাৰৰ ফালৰ পৰা কিবা চৰকাৰৰ ফালৰ পৰা বৰ্তমান মানুহ আহি খুটপুচ কৰি গৈছে হয় আমাৰ আৰক্ষী থানাৰ ফালৰ পৰাও আহিছে হয় বৰ্তমান এতিয়ালৈকে একো অহা নাই হয় আপোনালোকৰ জেগাটো কি এইখিনি কৈ দিব আমাৰ এইখিনি দক্ষিণপাত চাৰিআলি গাঁওখনৰ সেইটো চাৰিআলিটোৰ নাম এনেই বালিগাঁও হয় ৰহা সমষ্টি বালিগাঁও হয় ঠিক আছে দাদা আপোনাৰ নামটো জনাব মোৰ নাম মহম্মদ তৰিকালী আপোনাৰ বানপানী যে আপোনাৰ হৈছে যে আপোনাৰ বানপানীৰ সময়ত কি কি সমস্যা আপোনাৰ উদ্ভৱন হোৱা দেখা গৈছে বানপানীত মানে ঘৰৰ এতিয়া বৰ্তমান মুধচত পানী লাগু লাগু হৈ আছে হয় আমাৰ চলিবলৈ ফুৰিবলৈ বহুতেই অসুবিধা হৈছে একো বয় বস্তু উলিয়াব পৰা নাই চব আপোনাৰ বৰবাদ হৈ গ'ল চব ভিজি কৰি এতিয়া বৰ্তমান মানে জীৱটো বচাই আছোঁ খাবৰ কাৰণে হাতত এটকাও পইচা নাই মানে অলপো টাইম পোৱা নাই ন যিমান প্ৰয়োজনীয় সা সামগ্ৰী উলিয়াবলৈ উলিয়াবলৈ সময় পোৱা নাই তৎক্ষণাতে আহি গ'ল আমি অসম চৰকাৰক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাইছোঁ আমাক অকণমান কেনেবাকৈ অকণমান সকাহ দিয়ক আমাৰ হাতত খাবলৈ নিছে পইচা পাই একো নাই চলিব ফুৰিবলৈ একো অৱস্থা এনেকৈ হৈছে আমি নিবনুৱা ল'ৰা আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান কৰিছোঁ আমাক চকুৰে চাওক এপাক চৰকাৰৰ ফালৰ পৰা কিবা ৰিলিফ পোৱা নাই নেকি এতিয়ালৈকে আমি একো বৰ্তমান এতিয়ালৈকে পোৱা নাই কেইদিন হ'ল দাদা আপোনাৰ নামটো আব্দুল গোফাৰ আব্দুল গোফাৰ 6টামান বাজি পৰা এনেকুৱা য'ত পানী বাঢ়িলে মানুহ খোৱাৰ পৰা উঠি চাইছে পানী একদম বগা আপোনাৰ নামটো জনাব মহম্মদ মীৰ আলী ইয়াত বানপানী হয় কেইদিন হ'ল বানপানী হোৱা আজি চাৰিদিন পাঁচদিনেই হ'ব এতিয়া বানপানী হোৱাৰ ফলত আপোনালোকৰ কি কি সমস্যা হৈছে ইয়াত সমস্যা মানে একেই ঘোৰ সমস্যা হয় গৰু ছাগলীটো গৰু ছাগলীয়ে কোনো ঘাঁহ পানী নাই বিলাই নোহোৱা হৈছে আৰু মানুহৰতো আৰু গতিয়েই নাই আৰু মানে চৰকাৰ প্ৰশাসনৰ পৰা মানে পুলিচ আহিছিলে আহি সেইদিনা কৈ গ'ল যে ইয়াত মানে ৰাস্তাত শিবিৰ নবনাব আপোনালোকে স্কুলত যাব স্কুলতো পানী মানে যি আছে মানে ইয়াতে বনোৱা সিজা কৰি আছে আৰু ন ধৰিব নোৱাৰি চাওক ইয়াৰ ৰাস্তাতে পানী বগাই আছে কিমান স্পীডত পানী গৈ আছে গতিকে ৰাস্তাও ডুবি গৈছে এবাৰ ভয়াৱহ ধৰণে এবাৰ পানী গৈ আছে ইয়াৰ চাওক মানুহৰ পানী তলত আপোনালোকে গম পাইছে অসমৰ যি জ্বলন্ত সমস্যা বানপানীৰ সমস্যা এই বানপানীৰ সমস্যাত মানুহবিলাক বহুতো ক্ষতিগ্ৰস্ত হৈছে আনকি মানুহৰ পিন্ধিবলৈ উৰিবলৈ থাকিবলৈ ইত্যাদি আপোনালোকৰ অভাৱ হৈছে গতিকে আপোনালোকৰ যদি কোনো সদাশ হয় ব্যক্তি আছে এই হ'ল মানুহক আপোনালোকে হেল্প কৰিব পাৰে আহিব পাৰে আৰু চৰকাৰীভাৱে কোনো তেওঁলোকে এতিয়ালৈকে বৰ্তমানলৈকে ৰিলিফ পোৱা নাই গতিকে আপোনালোকে আহি পেলাই ৰিলিফো দিব পাৰে আৰু মই আছোঁ বৰ্তমান দক্ষিণপাত বালিগাঁও বুলি কয় ন দক্ষিণপাত বালিগাঁও এইখিনি জেগা বৰকুলা ৰোড গতিকে আৰু অসমৰতো আপোনাৰ হুজাইন নীলবাগান আপোনাৰ চাপাৰমুখ তাৰপিছত আপোনাৰ বৈঠালংচ কাৰ্বি আংলঙৰ চাইডেও বহুত পানী ভয়াৱহ পানী হৈছে এইটো চাইডৰ ৰাস্তা ঘাট আপোনাৰ ফাটি গৈছে আপোনালোকৰ যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে গতিকে আপোনালোকৰ খাদ্য বৃহৎ খাদ্য সংকটত ভুগিছে সেইটো চাইডেও গতিকে আপোনালোকে আহি পেলাই হেল্প কৰিব পাৰে নিজে পাৰ্চনেলি হেল্প কৰিব পাৰে চৰকাৰীভাৱে বা কোনো সংস্থা যদি আছে গতিকে সেইসকলে আহি লওক হেল্প কৰিব পাৰে মই আপোনালোকৰ বিলাকৰ কি অৱস্থা বা কি পৰিস্থিতি হৈছে আপোনালোকৰ ভিডিঅ'ৰ জৰিয়তে দেখা পাইছে গম পাইছে এই ভিডিঅ'টো আপোনালোকে খুব শ্বেয়াৰ কৰিব যাতে এই মানুহবিলাক উপকৃত হয় এই মানুহবিলাকৰ এই ভিডিঅ'টো যেতিয়া খুব বেছিকৈ শ্বেয়াৰ কৰে তেতিয়া এই মানুহবিলাকৰ হয়তো কোনো সদাশয় ব্যক্তিয়ে বা কোনো এন জি অ'য়ে তেখেতলোকক হেল্প কৰিব আহিব আপোনালোকে যদি ভিডিঅ'টো শ্বেয়াৰ নকৰে গতিকে মানুহবিলাকে গম নাপাব তেতিয়া এই মানুহবিলাকৰ যি দুৰৱস্থা হৈ আছে গতিকে মানুহবিলাকে গম নাপাব এতিয়া চাই থাকিব মোৰ ব্লগছটো গম পাইছে লুকমানছ ব্লগ আৰু মোৰ ব্লগছটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব থেংক ইউ কাপোৰ খোলা